আমাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ক্লাছ দশমমান শ্ৰেণীৰ বহুবৰাশীৰ চেপ্টাৰটো আৰম্ভ কৰিম। এই চেপ্টাৰটো আৰম্ভ কৰাৰ আগতে, আমি অনুশীলন কৰাৰ আগতে বহুবৰাশী সম্বন্ধে আমি কিছু কথা জানি ল'ব লাগিব। আজিৰ ভিডিঅ'টোত মই বহুবৰাশীৰ সম্বন্ধে কিছু কথা, যিটো পূৰ্ব জ্ঞান আমাৰ প্ৰয়োজন আছে, সেইখিনি মই আকৌ ৰিভিজন হিচাপে কৰি ল'ব বিচাৰিছোঁ। এতিয়া হৈছে বহুবৰাশীটোক ইংৰাজীত কোৱা হয় পলিনমিয়েল, আৰু এই বহুপৰাশীত হৈছে কি, এটা বীজগণিতীয় ৰাশি। আৰু কেইটামান মই এক্সাম্পল দিছোঁ, উদাহৰণ মই ওৱান এক্স বা এক্স, টু এক্স, থ্ৰী এক্স, এক্স স্কুৱাৰ প্লাছ নাইন এক্স, ৱাই স্কুৱাৰ প্লাছ ফাইভ ৱাই মাইনাছ ছিক্স, এক্স কিউব প্লাছ টু এক্স স্কুৱাৰ মাইনাছ নাইন, এইকেইটা কেইটামান মই উদাহৰণ দি লৈছোঁ। আৰু এই বহুপৰাশীটোত আমাৰ কি থাকে, সদায় এটা সংখ্যা আৰু এটা বৰ্ণ। সংখ্যা আৰু বৰ্ণৰ দুয়োটাই মিলি বহুপৰাশী গঠিত হৈছে। এতিয়া প্ৰত্যেকটো মন কৰা, ইয়াত এটা সংখ্যা আছে আৰু এটা কি আছে, বৰ্ণ আছে। সংখ্যা আছে, বৰ্ণ আছে, ইয়াত এটা সংখ্যা আছে, বৰ্ণ আছে, সংখ্যা আছে, বৰ্ণ আছে। অৰ্থাৎ আমি প্ৰত্যেকতে গম পালোঁ যে বহুপৰাশীটোত কি কি থাকে, সংখ্যা আৰু বৰ্ণ থাকে। কেতিয়াবা মন কৰা, এতিয়া ওপৰ উদাহৰণটোত মন কৰাচোন। এতিয়া প্ৰথম হৈছে ওৱান এক্স, ইয়াত অকলশৰীয়াকৈ মাথোন এটা কি আছে, পদ আছে, এইকেইটাত অকলশৰীয়াকৈ এটা পদ আছে। কেতিয়াবা বহুপৰাশীত সদায় যে অকলশৰীয়াকৈ পদ থাকিব কথা নহয়, কেতিয়াবা এটাতকৈ বেছি দুটাও থাকিব পাৰে, তিনিটাও থাকিব পাৰে, চাৰিটাও থাকিব পাৰে। এতিয়া এই পদসমূহ আমাৰ কেনেধৰণে থাকিব, এই পদসমূহ ইয়াক প্ৰত্যেকটো একোটা পদ আছে। এতিয়া এইকেইটাত আমি এতিয়া উদাহৰণকেইটা যদি লওঁ, আমি চাওঁ এতিয়া ওৱান এক্স ইয়াত আছে, মাত্ৰ এটা পদ আছে। নেক্সটোত আমাৰ কেইটা পদ আছে, এটা পদ আছে। থাৰ্ডটোত আছে থ্ৰী এক্স স্কুৱাৰ প্লাছ নাইন এক্স, ইয়াত কেইটা পদ আছে, দুটা পদ আছে। ইয়াত তিনিটা পদ আছে আৰু ইয়াত তিনিটা পদ আছে। আৰু এই বহুপৰাশীবিলাকত আমি মন কৰোঁ যে পদ য'ত দুটা বা তিনিটা আছে, তাত সদায় আমাৰ কি হয়, প্ৰত্যেকটো পদ যোগ বা বিয়োগ চিহ্নৰ দ্বাৰা সংযুক্ত হৈ থাকে। সদায় তোমালোকে মন কৰিবা, ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মন কৰিবা যে বহুপৰাশীটোত যদি পদ এটাতকৈ বেছি থাকে, সেই পদসমূহ কিহৰ দ্বাৰা সংযুক্ত হৈ থাকে, যোগ বা বিয়োগ চিহ্নৰ দ্বাৰা সংযুক্ত হৈ থাকে। এতিয়া আমি এটা এক পদ ৰাশি লৈ লৈছোঁ, ফাইভ এক্স কিউব। এই ফাইভ এক্স কিউবৰ যিটো সংখ্যা থাকে, প্ৰথমতে যিটো আমি সংখ্যা লিখি লওঁ, সেই সংখ্যাটো কোৱা হয় সহক বা সাংখ্যিক সহক। আৰু নেক্সট হৈছে যিটো আমাৰ বৰ্ণ থাকে, সেই বৰ্ণটো কোৱা হয় চলক। আৰু বৰ্ণটোৰ ওপৰত, চলকৰ ওপৰত যিটো এটা সংখ্যা লিখা থাকে ওপৰত, তাক কি বুলি কোৱা হয়, ঘাত বুলি কোৱা হয়, মাত্ৰা বুলি কোৱা হয়, বা সূচক বুলি কোৱা হয়। অৰ্থাৎ এই ফাইভ এক্স কিউবৰ ইয়াৰ সাংখ্যিক সহক হৈছে ফাইভ, চলক হৈছে এক্স, আৰু ঘাত বা মাত্ৰা হৈছে তিনি। এতিয়া কথা হ'ল, যিবিলাক বহুপৰাশীৰ এটা পদ থাকে, সেই পদৰ মাত্ৰা বাৰু আমাৰ উলিয়াবলৈ আটাইতকৈ উজু। আমি গম পালোঁ যে ইয়াত যিটো মাত্ৰা হ'ব সেইটোৱে হ'ব, ইয়াত যিটো ঘাত থাকিব সেইটোৱে হ'ব এই বহুপৰাশীটোৰ মাত্ৰা। এতিয়া ইয়াত টু এক্স আছে, ইয়াৰ ওপৰত কি আছে, একো নাই, মানে কি আছে, ইয়াত ওৱান এটা আছে। অৰ্থাৎ ইয়াৰ মাত্ৰা হৈছে কিমান, এক। এতিয়া যিবিলাক বহুপৰাশীৰ কেইবাটাও পদ থাকে, তেনেহ'লে তাৰ কোনটো তুমি মাত্ৰা ধৰিবা, তাক জানিবলৈ হ'লে আমি মাত্ৰা ডেফিনেশ্যনটো লওঁ। যে মাত্ৰা কাক কোৱা হয়, যে কোনো ৰাশিৰ ডাঙৰ পদটোৰ মাত্ৰাকেই বহুপৰ ৰাশিটোৰ মাত্ৰা বুলি কোৱা হয়। অৰ্থাৎ আমাৰ যেতিয়া কেইবাটাও এটা বহুপৰাশীটোত কেইবাটাও পদ থাকে, তেন্তে তাৰ মাত্ৰা কেনেধৰণে উলিয়াবা, প্ৰত্যেকটো পদৰ মাত্ৰা আমি উলিয়াই ল'ব লাগিব। আৰু সেই মাত্ৰাবিলাকৰ ভিতৰত আটাইতকৈ যিটোৱে ডাঙৰ মাত্ৰা হ'ব, সেইটোৱে হ'ব গোটেই বহুপৰাশীটোৰ মাত্ৰা। অৰ্থাৎ এই এক্সাম্পলটো আমি যদি লওঁ, ইয়াৰ চোৱা, ইয়াত পদকেইটা আছে, দুটা আছে, ইয়াৰ মাত্ৰা আছে দুই আৰু ইয়াৰ মাত্ৰা হ'ল এক। এতিয়া এই দুটা ৰাশিৰ মাজত, এই দুটা পদৰ ভিতৰত আটাইতকৈ সৰ্বোচ্চ কোনটো, দুই। গতিকে এই বহুপৰাশীটোৰ মাত্ৰা হ'ব দুই। এইটো উদাহৰণ চাওঁ আমি, ইয়াৰ মাত্ৰা দুই, ইয়াৰ মাত্ৰা এক আৰু ইয়াৰ মাত্ৰা শূন্য। তেনেহ'লে ইয়াৰ ভিতৰত আটাইতকৈ সৰ্বোচ্চ কোনটো, দুই। গতিকে এই বহুপৰাশীটোৰ মাত্ৰা হ'ব দুই। ঠিক তেনেধৰণে এইটো এটা আমি এক্সাম্পল লওঁ, ইয়াৰ মাত্ৰা তিনি
ইয়াৰ মাত্ৰ দুই আৰু ইয়াৰ মাত্ৰ শূন্য। গতিকে আটাইতকৈ সৰ্বোচ্চ কিন্তু তিনি। গতিকে ইয়াক কি বুলি কোৱা হয়, সেইটো ইয়াৰ মাত্ৰা হৈছে তিনি। এতিয়া আমি নেক্সট মাত্ৰাৰ ওপৰত ভিত্তি কৰি আমি বহুপদ ৰাশিটো কেইবাটাও ভাগত ভাগ কৰিব পাৰোঁ। এটা আছে ৰৈখিক বহুপদ ৰাশি। ৰৈখিক বহুপদ ৰাশিটোক কোৱা হয় ইংৰাজীত লিনিয়াৰ পলিনমিয়েল। এতিয়া একমাত্ৰা যিবিলাকৰ মাত্ৰা এক, একমাত্ৰা থকা বহুপদ ৰাশিটোকে কি বুলি কোৱা হয়, ৰৈখিক বহুপদ ৰাশি বুলি কোৱা হয়। যেনে মই এক্সাম্পল লিখিছোঁ, এক্স টু এক্স মাইনাছ ফাইভ, ৱাই মাইনাছ ৰুট ফাইভ, এক্স মাইনাছ থ্ৰী বাই টেন ইত্যাদি। ইয়াৰ প্ৰত্যেকৰে তোমাৰ মাত্ৰা কি আছে, এক, সৰ্বোচ্চ মাত্ৰা এক, ইয়াৰ এক ইয়াত এক। ওপৰৰ এক্সাম্পলটো আমি আকৌ চাওঁ, ওপৰৰ এক্সাম্পলটো যদি আমি আকৌ চাব লওঁ তেন্তে ইয়াত চোৱা, ইয়াৰ মাত্ৰা এক, ইয়াৰ মাত্ৰা এক। গতিকে এই দুটা এক্সাম্পলক আমি কি বুলি ক'ম, ৰৈখিক বহুপদ ৰাশি বুলি কওঁ। নেক্সট আমি আহিলোঁ দ্বিপদ বহুপদ ৰাশি। দ্বিপদ বহুপদ ৰাশি হৈছে কোৱাড্ৰেটিক পলিনমিয়েল। দুই মাত্ৰাৰ বহুপদ ৰাশিকে কি বুলি কোৱা হয়, দ্বিঘাত বহুপদ ৰাশি বুলি কোৱা হয়, যাৰ মাত্ৰা দুই। তেনেধৰণে তেনেধৰণৰ যিবিলাক বহুপদ ৰাশি হয় তাকে কি বুলি কোৱা হয়, দ্বিপদ বহুপদ ৰাশি বুলি কোৱা হয়। যেনে টু এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছিক্স, টু মাইনাছ এক্স স্কুৱাৰ প্লাছ ৰুট ৰুট থ্ৰী এক্স, ৱাই স্কুৱাৰ প্লাছ নাইন, নাইন ৱাই প্লাছ এইটিন ইত্যাদি। এতিয়া ইয়াত আমাৰ কি হয়, ইয়াৰ সৰ্বোচ্চ মাত্ৰা কি আছে, দুই। ইয়াৰ সৰ্বোচ্চ মাত্ৰা দুই, ইয়াৰ সৰ্বোচ্চ মাত্ৰা দুই। গতিকে দুই মাত্ৰা থকা দ্বিঘাত বহুপদ ৰাশিবিলাককে দ্বিঘাত বহুপদ ৰাশি বুলি কোৱা হয়। ইয়াৰ ওপৰত আমি আকৌ এক্সাম্পললৈ আহোঁ। এতিয়া এই এক্সাম্পলত সৰ্বোচ্চ মাত্ৰা দুই কাৰ আছিলে, এইটো আছিলে আৰু এইটো আছিলে। গতিকে ইয়াক আমি এই দুটা এক্সাম্পলক আমি কি বুলি ক'ম, দ্বিঘাত বহুপদ কি বুলি ক'ম, ৰাশি বুলি ক'ম। নেক্সট আমি তৃতীয় এটা আৰু এটা আমি কথা আমি জানি ল'ব লাগিব। যদি আমাক কোৱা হয় যে আদৰ্শ দ্বিঘাত বহুপদ ৰাশিৰ ৰূপ বা আৰ্হিটো কি, কেনেধৰণৰ আৰ্হি হ'ব পাৰে, তেতিয়া আমি লিখিব লাগিব যে যদি এ বি চি যিকোনো বাস্তৱ সংখ্যা যদি হয়, আমি যদি ধৰি লওঁ আৰু য'ত এ জিৰ' যদি নহয়, এ ইজ নট ইকুৱেল টু জিৰ' হয়, তেন্তে আদৰ্শ বহুপদ ৰাশিটোৰ আৰ্হি হ'ব এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি। তাৰমানে চৰ্তটো তোমাৰ এইটোৱে হ'ব যে এ ইজ নট, এটো জিৰ' হ'ব নালাগিব। এইটো যদি জিৰ' হৈ যায় তেনেহ'লে এই পদটো নাথাকিব। এই পদটো নথকাৰ লগে লগে আমাৰ কি হ'ব, বি এক্স প্লাছ চি থাকিব, অৰ্থাৎ এক পদ হৈ যাব। সেইকাৰণে এটা আদৰ্শ বহুত দ্বিঘাত বহুপদ ৰাশিৰ ৰূপটো কি হ'ব, এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি, য'ত এ ইজ নট ইকুৱেল টু জিৰ' হ'ব, এটো জিৰ' হ'ব নালাগিব। নেক্সট আমি আহিলোঁ ত্ৰিঘাত বহুপদ ৰাশি। ত্ৰিঘাত বহুপদ ৰাশি কোৱা হয় কিউবিক পলিনমিয়েল। এতিয়া কিউবিক পলিনমিয়েল কাক কোৱা হয়, ত্ৰিমাত্ৰা থকা যিকোনো বহুপদেই হ'ল ত্ৰিঘাত বহুপদ ৰাশি, যিবিলাকৰ মাত্ৰা কি আছে, তিনি। এতিয়া ইয়াক তুমি মন কৰিবা, ইয়াৰ মাত্ৰা কি আছে, তিনি। গতিকে ইয়াক আমি কি বুলি ক'ম, মাত্ৰা যদি তিনি আছে, গতিকে ইয়াক আমি ত্ৰিঘাত বহুপদ ৰাশি বুলি কওঁ। আৰু ত্ৰিঘাত বহুপদ ৰাশিটোৰ এটা যদি আদৰ্শ আৰ্হি যদি আমাক দিবলৈ কয়, তেন্তে আমি এইটো দিব লাগিব। এক্সাম্পল আমি লিখি লৈছোঁ, টু মাইনাছ এক্স কিউব এক্স এক্স কিউব প্লাছ টু এক্স স্কুৱাৰ প্লাছ ছিক্স, থ্ৰী এক্স কিউব মাইনাছ ফাইভ এক্স স্কুৱাৰ প্লাছ টুৱাইচ এক্স মাইনাছ ওৱান ইত্যাদি। এই ত্ৰিঘাত এটা আদৰ্শ ত্ৰিঘাত বহুপদ ৰাশিৰ আৰ্হি যদি দিবলৈ কয়, তেন্তে আমি এনেধৰণে ক'ব লাগিব, যদি এ বি চি ডি চাৰিটা বাস্তৱ সংখ্যা হয় আৰু এ ইজ নট ইকুৱেল টু যদি জিৰ' হয়, তেন্তে আদৰ্শ ত্ৰিপদ বহুপদ ৰাশিৰ আৰ্হিটো হ'ব এ এক্স কিউব প্লাছ বি এক্স স্কুৱাৰ প্লাছ চি এক্স প্লাছ ডি, য'ত এ জিৰ' হ'ব নালাগিব। গতিকে আমি এতিয়া তোমালোকে বহুপদ ৰাশিৰ সম্বন্ধে কিছু সম্যক জ্ঞান তোমালোকে নিশ্চয় গম কিছুমান কথা কিছুমান গম পালা। আৰু যদিও আগৰ ক্লাছত তোমালোকে ক্লাছ নাইনতো পঢ়ি আহিছা, এইটোতো পঢ়ি আহিছা, পাহৰি গৈছা, মই ৰিভিজনৰ কাৰণে এইটো তোমালোকক অকণমান মনত পেলাই দিলোঁ। আৰু নেক্সট আমি ক্লাছত নেক্সট ভিডিঅ'টো মই বহুপদ ৰাশিৰ শূন্যৰ ওপৰত কৰিবলৈ লওঁ।